নমস্কাৰ বাতৰিলৈ স্বাগতম ষ্টুডিঅত মই পাপৰি বিপদত বিজেপি বিধায়ক কৌশিক ৰায় লক্ষীপুৰৰ বিধায়ক কৌশিক ৰায়ৰ বিৰুদ্ধে এ চি এছ বিষয়াৰ অভিযোগ বৰাকৰ ত্ৰিশ জনৰো অধিক এ চি এছ বিষয়াই অভিযোগ উত্থাপন কৰিছে কাছাৰ জিলা উপায়ুক্তলৈ অভিযোগ পত্ৰ এ চি এছ বিষয়াৰ দুৰ্ব্যৱহাৰ আৰু মানহানিৰ অভিযোগ কৌশিক ৰায়ৰ বিৰুদ্ধে বান সাহায্যৰ সময়ত বিধায়কজনে দুৰ্ব্যৱহাৰ কৰাৰ অভিযোগ উত্থাপিত হৈছে কৰ্মস্থলীত অভব্য ব্যৱহাৰ আৰু শব্দ প্ৰয়োগৰ অভিযোগ উত্থাপিত হৈছে পুনৰ এবাৰ কম যে বিপদত পৰিছে বিজেপি বিধায়ক কৌশিক ৰায় লক্ষীপুৰৰ বিধায়ক কৌশিক ৰায়ৰ বিৰুদ্ধে এ চি এছ বিষয়াই অভিযোগ উত্থাপন কৰিছে আৰু এজন দুজন নহয় বৰাকৰ ত্ৰিশ জনৰো অধিক এ চি এছ বিষয়াই অভিযোগ উত্থাপিত কৰিছে কাছাৰ জিলা উপায়ুক্তলৈ অভিযোগ পত্ৰ দাখিল কৰিছে এ চি এছ বিষয়াই অভিযোগ পত্ৰ প্ৰেৰণ কৰিছে আৰু অভিযোগ আছে যে তেওঁ দুৰ্ব্যৱহাৰ কৰিছে গতিকে মানহানিৰ অভিযোগ উত্থাপিত হৈছে কৌশিক ৰায়ৰ বিৰুদ্ধে বিপদত এতিয়া কৌশিক ৰায় বান সাহায্যৰ সময়ত বিধায়কজনে তেওঁলোকক দুৰ্ব্যৱহাৰ কৰিছিল কৰ্মস্থলীত অভব্য আচৰণ কৰিছিল শব্দ বেয়া শব্দ প্ৰয়োগ কৰিছিল আৰু সেইবাবে অভিযোগ আনিছে আৰু মানহানিৰ অভিযোগ আনিছে কৌশিক ৰায়ৰ বিৰুদ্ধে আৰু পুনৰ এবাৰ কৈছোঁ যে বান সাহায্যৰ সময়ছোৱাত বিধায়কগৰাকীয়ে এ চি এছ বিষয়াক দুৰ্ব্যৱহাৰ কৰিছিল যাৰ বাবে এগৰাকী দুগৰাকী নহয় সম্পূৰ্ণ বৰাকৰ ত্ৰিশ জনৰো অধিক এ চি এছ বিষয়াই এই অভিযোগ পত্ৰ প্ৰেৰণ কৰিছে কাছাৰ জিলা উপায়ুক্তলৈ আন এটা ব্ৰেকিং নিউজ বাইহাটা চাৰিআলিত অৱসৰপ্ৰাপ্ত গ্ৰাম্য সেৱকক গ্ৰেপ্তাৰ কৰা হৈছে অৱসৰপ্ৰাপ্ত গ্ৰাম্য সেৱক ইউনিছ আলীক গ্ৰেপ্তাৰ কৰা হৈছে গুৰেশ্বৰ খণ্ড উন্নয়ন বিষয়াৰ কাৰ্যালয়ৰ গ্ৰাম্য সেৱক আছিল আলী 60 লাখ টকাৰ আত্মসাতৰ অভিযোগ পেঞ্চনৰ ভুৱা বিলেৰে ধন আত্মসাতৰ অভিযোগ বাইহাটাৰ বেজেৰাৰ নিজ গৃহৰ পৰা গ্ৰেপ্তাৰ কৰা হৈছে ইউনিছ আলী ইউনিছ আলীৰ মুছলপুৰ থানাৰ মাৰাথন জেৰা অব্যাহত আছে বাইহাটা চাৰিআলিত অৱসৰপ্ৰাপ্ত গ্ৰাম্য সেৱকক গ্ৰেপ্তাৰ কৰা হৈছে অৱসৰপ্ৰাপ্ত গ্ৰাম্য সেৱক ইউনিছ আলীক গ্ৰেপ্তাৰ কৰা হৈছে গুৰেশ্বৰ খণ্ড উন্নয়ন বিষয়াৰ কাৰ্যালয়ৰ গ্ৰাম্য সেৱক আছিল আলী 60 লাখ টকাৰ আত্মসাতৰ অভিযোগ উত্থাপিত হৈছে পেঞ্চনৰ ভুৱা বিলেৰে ধন আত্মসাতৰ অভিযোগ বটদ্ৰৱা কাণ্ডৰ মূল অভিযুক্তক গ্ৰেপ্তাৰ কৰা হৈছে নিশা দৰং আৰক্ষীক গ্ৰেপ্তাৰ কৰিছে অভিযুক্ত আলাউদ্দিনক দৰঙৰ মছজিদত আত্মগোপন কৰি আছিল আলাউদ্দিনে ড্ৰাগছ সৰবৰাহ ডকাইতিৰ দৰে একাধিক গোচৰত জড়িত আছিল আলাউদ্দিন ভিডিঅ' ফুটেজৰ ভিত্তিত গ্ৰেপ্তাৰ কৰা হৈছে আলাউদ্দিনক বটদ্ৰৱা কাণ্ডৰ মাষ্টাৰ মাইণ্ড আছিল আলাউদ্দিন ঘটনা সংঘটিত কৰিয়ে নগাঁৱৰ পৰা পলায়ন কৰিছিল আলাউদ্দিনে দৰং জিলাৰ বেছিমাৰী আৰু দৈপামৰ মাজৰ সংখ্যালঘু অধ্যুষিত এলেকাৰ পৰা খেদি খেদি ধৰিবলৈ সক্ষম হৈছে আলাউদ্দিনক কিন্তু এতিয়াও আন এক অভিযুক্ত মজিদা খাতুন পলাতক অৱস্থাত আছে আলাউদ্দিনে সাংবাদিকৰ আগত সেই ঘটনাৰ সবিশেষ জনাইছে কেনেকৈ কি বা তেওঁলোকে কি দেখিছিল কি প্ৰত্যক্ষ কৰিছিল সকলোবোৰ কিন্তু যিহেতু ভিডিঅ' ফুটেজত আলাউদ্দিনক দেখিবলৈ পোৱা গৈছে তাৰপিছতে আৰক্ষীয়ে অভিযান চলাইছিল দৰঙৰ মছজিদত আত্মগোপন কৰি আছিল আলাউদ্দিনে আৰু আৰক্ষীৰ চকুত ধূলি দি ইঠাইৰ পৰা সিঠাইলৈ পলাইছিল আলাউদ্দিনে তাৰপিছতে আৰক্ষীৰ জালত পৰিছে আলাউদ্দিন ওপৰৰ পৰা ইনফৰ্মেশ্যন দিছিল যে অমুক মানে আলাউদ্দিন এই বটদ্ৰৱা কেছৰ প্ৰায় মিকিছজন অমুক জেগাত লুকাই আছে তো আমি সেই হিচাপত আমি গ'লোঁ গৈ লৈ পেলাই তেওঁ আমি যোৱা প্ৰায় মেক্সিমাম গমেই পাইছে তাতে ইনফৰ্মাৰ আছিল চাগে তো তেওঁ জাষ্ট চিম্পলি জেগাটো চেঞ্জ কৰি আছে বাইকেদি ইয়াত যায় তাত যায় আমিও সেই হিচাপে ফ'ল' কৰি পেলাই তেওঁ ক্লাছত কৰাত্ব কৰোঁ পৰৱৰ্তী খবৰ প্ৰথমবাৰৰ বাবে ভাৰতীয় সাহিত্যলৈ আহিল আন্তঃৰাষ্ট্ৰীয় সাহিত্য ক্ষেত্ৰৰ গুৰুত্বপূৰ্ণ সন্মান বুকাৰ সন্মানেৰে বিভূষিত হ'ল ভাৰতীয় সাহিত্য লেখিকা গীতাঞ্জলি শ্ৰীলৈ আন্তঃৰাষ্ট্ৰীয় বুকাৰ বঁটা প্ৰথমবাৰৰ বাবে জনপ্ৰিয় লেখিকাগৰাকীৰ হিন্দী উপন্যাস ৰেড সমাধিৰ বাবে প্ৰদান কৰা হৈছে এই সন্মান উপন্যাসখনৰ ইংৰাজী সংস্কৰণ টম্ব অফ চেণ্ট উপন্যাসখন হিন্দীৰ পৰা ইংৰাজীলৈ অনুবাদ কৰিছে ডেইজি ৰকৱেলে পুনৰ এবাৰ কৈছোঁ যে এটা ভাল খবৰ প্ৰথমবাৰৰ বাবে ভাৰতীয় সাহিত্যলৈ আহিল আন্তঃৰাষ্ট্ৰীয় সাহিত্য ক্ষেত্ৰৰ গুৰুত্বপূৰ্ণ সন্মান বুকাৰ সন্মানেৰে বিভূষিত হ'ল ভাৰতীয় সাহিত্য লেখিকা গীতাঞ্জলি শ্ৰীলৈ আন্তঃৰাষ্ট্ৰীয় বুকাৰ বঁটা প্ৰেৰণ কৰা হৈছে আৰু প্ৰথমবাৰৰ বাবে জনপ্ৰিয় লেখিকাগৰাকীৰ হিন্দী উপন্যাস ৰেড সমাধিৰ বাবে প্ৰদান কৰা হৈছে এই সন্মান উপন্যাসখনৰ ইংৰাজী সংস্কৰণ হৈছে টম্ব অফ চেণ্ট উপন্যাসখন হিন্দীৰ পৰা ইংৰাজীলৈ ডেইজি ৰকৱেলে অনুবাদ কৰিছে পুনৰ আহিছোঁ বটদ্ৰৱা থানাৰ প্ৰসংগলৈ বটদ্ৰৱা আৰক্ষী থানা আক্ৰমণ সম্পূৰ্ণ পৰিকল্পিত আছিল কুখ্যাত অপৰাধীয়ে সম্পূৰ্ণ পৰিকল্পিতভাৱে এই আক্ৰমণৰ ঘটনা সংঘটিত কৰিছিল ছফিকুলৰ মৃত্যুৰ সুযোগ গ্ৰহণ কৰি কুখ্যাত অপৰাধীয়ে এনেদৰে অগ্নিসংযোগ কৰিছিল আক্ৰমণ কৰিছিল নগাঁও আৰক্ষী অধীক্ষকৰ কাৰ্যালয়ত এক সংবাদমেলত আয়োজন কৰি এই মন্তব্য কৰিছে নগাঁও আৰক্ষী অধীক্ষক লীনা দলে নগাঁও আৰক্ষী অধীক্ষকগৰাকীয়ে সংবাদমেলত কয় বটদ্ৰৱাত বহু লোকে ভুৱা মাটিৰ পট্টাৰে ঘৰ সাজি আছিল আৰু সেই লোকসকলৰ ওপৰতো শীঘ্ৰে ব্যৱস্থা লোৱা হ'ব বটদ্ৰৱাৰ বহু ড্ৰাগছ মাফিয়া আৰু অপৰাধীৰ তথ্য বটদ্ৰৱা আৰক্ষী থানাত মজুত আছে
হে তথ্য সমূহ ধ্বংস কৰাৰ বাবে বতৰটো আৰক্ষী থানাত অগ্নি সংযোগ কৰা হৈছিল আৰু এই ঘটনাৰ আঁৰত জেহাদৰ লিংক বিচাৰিও ইতিমধ্যে বঙাইগাঁও আৰু বৰপেটা আৰক্ষীৰ লগত যোগাযোগ কৰা হৈছে তেওঁলোকৰ মোবাইল নম্বৰসমূহ পৰীক্ষা কৰা হৈছে এতিয়ালৈকে আমি 7 জন এৰেষ্ট কৰিছোঁ আৰু 14 জন আমি পিক আপ কৰিছিলোঁ 14 জন পিক আপ কৰাৰ ভিতৰত তেওঁলোকৰ ইনভলভমেণ্ট আমি কেছটোৰ লগত নোপোৱাত তেওঁলোকক ৰিলিজ কৰিছোঁ আফটাৰ ইণ্টাৰগেশ্যন কি আমি এৰাউণ্ড 30-32 আমি আইডেণ্টিফাই কৰিছোঁ আৰু সেই আইডেণ্টিফিকেশ্যন প্ৰচেছটো এতিয়াও চলি আছে যিহেতু প্ৰি প্লেনড ইনচিডেণ্ট বুলি আমি কনফাৰ্ম হৈছোঁ ৰফিকুল ইছলামৰ ডেথটো এটা অজুহাত বনাই থানাটো এটেক কৰিছে তেওঁলোকৰ ৰেকৰ্ডছ আমাৰ হেৰি থানাত আছিলে যে তেওঁলোক বেড কেৰেক্টাৰ্ছ তেওঁলোকৰ ক্ৰিমিনেল বেকগ্ৰাউণ্ড আছে বহুতখিনি বেয়া বেয়া কামত তেওঁলোক লিপ্ত হৈ আছিলে ড্ৰাগছৰ পেডলিং কৰে চ' আমি এই আচল কোনে মূল এই গোটেইখিনি প্লান কৰিছে আমি সেইখিনিও ওলাই আছোঁ আৰু এটা দুটা নাম পোৱা গৈছে আমি সোনকালে তেওঁলোককো আমি ধৰিম আৰু মহানগৰীত বন্ধ হ'ল মহিলা আৰু জ্যেষ্ঠ লোকক বিনামূলীয়া সেৱা আগবঢ়োৱা 21খনকৈ গুলপীয়া বাছ ভ্ৰমণ সাৰথী আঁচনিৰ অধীনত মহানগৰীৰ বহুকেইটা পথত পৰিবহণ সেৱা আগবঢ়াইছিল এইসমূহ অসম ৰাজ্যিক পৰিবহণ নিগমৰ বাছে যাত্ৰীয়ে ব্যৱহাৰ নকৰাৰ বাবে মুঠ 25খন বাছৰ 21খন বাছৰ যাতায়াত প্ৰত্যাহাৰৰ সিদ্ধান্ত লয় অসম ৰাজ্যিক পৰিবহণ নিগমে এতিয়াৰে পৰা কেৱল 4খন গুলপীয়া বাছহে চলিব মহানগৰীত খানাপাৰা জালুকবাৰী বুন্দা জালুকবাৰীলৈকে চলিব এইকেইখন বাছ পুনৰ কৈছোঁ যে খানাপাৰাৰ পৰা জালুকবাৰী বুন্দাৰ পৰা জালুকবাৰীলৈ চলিব এইকেইখন বাছ এতিয়া মাথো কেইখন মানুহে চলিব এতিয়াৰ পৰা 4খন বাছহে চলিব গুলপীয়া বাছ যাক পিংক বাছ বুলি এক প্ৰকাৰ কোৱা হয় গতিকে মহানগৰীত এতিয়া এই গুলপীয়া বাছ বা পিংক বাছ বন্ধ কৰি দিয়া হৈছে ভ্ৰমণ সাৰথীৰ অধীনত আছিল 21খনকৈ বাছ মহিলা আৰু জ্যেষ্ঠসকলক বিনামূলীয়াকৈ যিহেতু সেৱা আগবঢ়াই থকা হৈছিল কিন্তু যাত্ৰীসকলে ব্যৱহাৰ নকৰে আৰু সেইবাবে বন্ধ কৰি দিয়া হ'ব গুলপীয়া বাছসমূহ বকৰ চমৰীয়াত শিক্ষা বিভাগৰ পাঠ্যপুথি জব্দৰ পাছতে উপস্থিত হৈছে অসম ৰাজ্যিক পাঠ্যপুথি নিগমৰ প্ৰবন্ধক বাণিজ্যিক ভাৰপ্ৰাপ্ত প্ৰবন্ধক ৰমেশ শৰ্মা উপস্থিত হৈছে চমৰীয়াত প্ৰবন্ধকগৰাকী প্ৰথমে চমৰীয়া আৰক্ষী পহৰা চকীত উপস্থিত হয় তাৰ পিছতে বকো থানাৰ ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়া ফণীন্দ্ৰনাথৰ সৈতে কণ্টেইনাৰ দুখনৰ পাঠ্যপুথি নিৰীক্ষণ কৰে জব্দকৃত পাঠ্যপুথিসমূহ প্ৰচলিত পাঠ্যক্ৰমেৰে পাঠ্যপুথি বুলি মন্তব্য কৰে বিষয়াগৰাকীয়ে কণ্টেইনাৰ দুখনত কিছুসংখ্যক ব্যৱহৃত পুথি থকাৰ কথা উল্লেখ কৰিছে ঘটনা সন্দৰ্ভত আৰক্ষী আৰু বিভাগীয়ভাৱে তদন্ত কৰা হ'ব বুলিও ৰমেশ শৰ্মাই জনাইছে এই দুখন কণ্টেইনাৰত বস্তা আছে সেই বস্তা যেতিয়া ফালি চোৱা হয় তেতিয়া অসম চৰকাৰৰ নতুন পাঠ্যপুথি পোৱা যায় 2020-21 শিক্ষাবৰ্ষত আৰু তাত আপোনাৰ এটা মন কৰিবলগীয়া কি শিক্ষামন্ত্ৰী ৰণোজ পেগুৰ কি শুভেচ্ছা বাণী আছে সেইটো নতুন কিতাপ 2020-21 মুদ্ৰিত কিতাপ এইখিনি আৰু আমি লগালগ তেতিয়াই আমাৰ মানে সন্দেহভকত হোৱাত আমি চমৰীয়া পহৰা চকীৰ আৰক্ষী বিষয়াক খবৰ দিওঁ আৰু তেতিয়া পহৰা চকীৰ আৰক্ষী বিষয়াৰ দলে গাড়ী দুখন যিহেতু পহৰা চকীত ঠাই নাই সেইকাৰণে তেল ডিপুত আনি ইয়াতে চৰি দিয়ে আৰু আজি বকো থানালৈ হেৰি কৰিম বুলি কৈছে আৰু আমি ইতিমধ্যে এখন এজাহাৰো দাখিল কৰিছোঁ ৰাইজৰ তৰফৰ পৰা বিহিত ব্যৱস্থা গ্ৰহণ কৰাৰ কাৰণে সাধাৰণ ষ্টীল স্বাগতম বিৰতিৰ পাছত ষ্টেডিয়ামত কুকুৰ ফুৰোৱাৰ ঘটনাৰ পাছতে দিল্লীৰ IAS দম্পতীক শাস্তিমূলক বদলি কৰা হৈছে বুধবাৰে দিল্লীৰ ত্যাগৰাজ ষ্টেডিয়ামত পোৱা কুকুৰ ফুৰোৱাৰ বাবে IAS দম্পতীয়ে ষ্টেডিয়ামৰ ভিতৰত থকা সকলো লোককে খালী কৰাৰ নিৰ্দেশ দিছিল খালী ষ্টেডিয়ামত কেৱল IAS দম্পতী আৰু পোহনীয়া কুকুৰকহে দেখিবলৈ পোৱা গৈছিল আৰু তাৰ পিছতে যিহেতু এই বিষয়টো চৰ্চিত বিষয় হৈ পৰিছিল গতিকে IAS দম্পতীৰ বিৰুদ্ধে অভিযোগ দাখিল কৰিছিল ষ্টেডিয়ামত অনুশীলনৰ বাবে অহা অন্য লোকসকলে সাধাৰণ লোকৰ অভিযোগৰ পাছতে বৃহস্পতিবাৰে কেন্দ্ৰীয় গৃহ মন্ত্ৰালয়ে নতুন দিল্লীৰ পৰা দুয়োকে শাস্তিমূলক বদলি কৰে দুটাকৈ দেশৰ দুটাকৈ প্ৰান্তলৈ স্বামী সঞ্জীৱ খিৰৱাৰক লাডাখলৈ আৰু পত্নী ৰিংকু দুগ্গাক অৰুণাচল প্ৰদেশলৈ বদলি কৰিছে গৃহ মন্ত্ৰালয়ে হাইলাকান্দিয়ে 3.50 কোটি টকাৰ বেটাৰীসহ চুৰি হোৱা ট্ৰাক উদ্ধাৰ কৰিছে আলগাপুৰ এলেকাৰ গুলালিয়াত গুলালিয়া আৰক্ষীয়ে জব্দ কৰিছে গুলালিয়াত জব্দ ট্ৰাকখনত 200টাকৈ বেটাৰী আছে আৰু আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে 3জনক পুনৰবাৰ জনাইছোঁ এটা ব্ৰেকিং নিউজ হাইলাকান্দিৰ বেটাৰীসহ চুৰি হোৱা ট্ৰাক তথা 200টাকৈ বেটাৰী ইতিমধ্যে জব্দ কৰিছে আৰু এই বেটাৰীৰ মূল্য হৈছে 3.50 কোটি টকা অৰ্থাৎ 3.50 কোটি টকা আৰু গুলালিয়াত এই ট্ৰাকখনো জব্দ কৰা হৈছে 200টাকৈ বেটাৰী মজুত আছিল আৰক্ষী 3জনক গ্ৰেপ্তাৰ কৰিছে
ট্ৰাক একচুৱেলি আহিছিলে আমাৰ কলিকতাৰ পৰা আহিছিলে, কলিকতাৰ পৰা আমাৰ ইয়াত গোলাৰিয়া কৰি জেগাখিনি, তাত আমি গাড়ীখন ৰখি আছিলে, ৰখি তাত আমি গাড়ীখন সন্দেহজনক থাকোঁতে পিছফালে ৰছী খোলা আছিলে, তাত বেটেৰী কিছুমান কম আছিলে, তাত আমি বেটেৰী পাইছিলোঁ, বেটেৰী দেখি পেলাই আমি সন্দেহ কৰি গাড়ীখন চাৰ্জ কৰি তাত এখন আমি ফোন নম্বৰ পাওঁ, সেই ফোন নম্বৰ ফোন কৰাৰ পিছত আমি গম পালোঁ গাড়ীখন বহুত মানে দুদিনৰ পৰা ড্ৰাইভাৰৰ লগত কণ্টেক্ট নাই, ড্ৰাইভাৰৰ ঘনীয়েক আছিলে এজনী, তেতিয়া আমাৰ যেতিয়া সন্দেহ হ'ল কৈছে সিহঁতে অলপ কান্দিছিলে যে আমাৰ মোৰ হেৰি স্বামী ক'ত গৈছে, তেতিয়া সেইমতে আমি আমাৰ সন্দেহ হোৱাৰ পিছত আমি গাড়ীখন আমি আনিছোঁ, অনাৰ পিছত সেই সূত্ৰে আমি মানুহ তিনিজন তত এৰেষ্ট কৰিছোঁ। এতিয়া আমি আমাৰ সেই সংক্ৰান্তত আমি ড্ৰাইভাৰ হেণ্ডিমেন এতিয়া আমি বিচাৰি আছোঁ, সেই সংক্ৰান্তত আমাৰ অনুসন্ধান জাৰি আছে। আৱৰ্জনাৰ থলীত পৰিণত হৈছে মহানগৰী দীপৰ বিল। সমগ্ৰ গুৱাহাটী মহানগৰীৰ আৱৰ্জনাই প্ৰদূষিত কৰিছে দীপৰ বিলৰ বক্ষ। ডাম্পিং গ্ৰাউণ্ডৰ বিৰোধিতাৰে স্থানীয় ৰাইজৰ প্ৰবল দাবীৰ পাছতেই দীপৰ বিলত উপস্থিত হ'ল গুৱাহাটী পৌৰ নিগমৰ আয়ুক্তসহ সজাতি এটা দল। ডাম্পিং গ্ৰাউণ্ডৰ বাবে বিলৰ পানী সম্পূৰ্ণৰূপে কলুষিত হোৱাৰ লগতে পানীৰ ওপৰত আধা ফুট পৰ্যন্ত ডাঠ চামনিয়ে আৱৰি ধৰিছে দীপৰ বিলৰ এটা অংশ। ইফালে দীপৰ বিলৰ কলুষিত পানী প্ৰত্যক্ষ কৰাৰ পাছতো দায় সৰা মন্তব্য পৌৰ নিগমৰ আয়ুক্তৰ। শীঘ্ৰে দীপৰ বিলৰ স্বাৰ্থত ডাম্পিং গ্ৰাউণ্ড স্থানান্তৰ কৰাৰ দাবী জনাইছে স্থানীয় ৰাইজে। যাতায়াতৰ নামত আজিও দুৰ্ভোগ ভুগি আহিছে গোৱালপাৰা জিলাৰ জলেশ্বৰ সমষ্টিবাসীয়ে। আয়ৰকটা চাকচিয়া খামাৰৰ পৰা খলিচা ভিতা হৈ গোৱালপাৰালৈ অহা কাঠৰ দলংখন পাঁচদিন পূৰ্বে উটুৱাই লৈ গৈছিল মানে। চহৰলৈ অহা একমাত্ৰ দলংখন উটুৱাই নিয়াৰ ফলত এতিয়া যাতায়াতৰ নামত নৰক যন্ত্ৰণা ভুগিবলগীয়া হৈছে এইসকল লোকে। দৈনিক টুলুঙা নাৱেৰে বিপদসংকুল যাতায়াত অব্যাহত ৰাখিছে। উল্লেখযোগ্য যে বানে দলংখন উটুৱাই নিয়াৰ পিছতো যাতায়াতৰ সুবিধাৰ্থে কোনো ব্যৱস্থা গ্ৰহণ কৰা নাই চৰকাৰ তথা প্ৰশাসনে। একদম চাকচিয়া খামাৰৰ পৰা একদম খলিচিয়া ভিতৰলৈকে গৈছে। ইফালে গোৱালপাৰালৈ যোৱা যায় গৈছে একদম একদম গোৱালপাৰা আপ টু গোৱালপাৰা। এতিয়া নাৱেৰে যাতায়াত কৰি আছে? এতিয়া নাৱেৰে যাতায়াত কৰি আছে। মোটামুটি আজি চাৰি পাঁচ দিন হৈ গ'ল আমাৰ দলংখন ছিঙি লৈ গৈছে, পানীয়ে ছিঙি লৈ গৈছে, বানৰ পানীয়ে, বানৰ পানীয়ে। কিন্তু আমাৰ পামেৰবেলা চাকচিয়া খামাৰ আপ টু আইৰকেটা মানুহবিলাকো বহুত কষ্ট হৈ আছে যাতায়াতৰ কাৰণে, দুৰ্ভোগ ভুগি আছে, দুৰ্ভোগ ভুগি আছোঁ। কিন্তু আজিলৈকে চৰকাৰে কোনো বিহিত ব্যৱস্থা। দেশপুৰ কলেজৰ ধন হৰলুকি ঘটনাই নতুন মূৰ লৈছে। বেংক অৱ বৰোদা কৰ্তৃপক্ষ বিচাৰিলে পঞ্চল্লিছ দিনৰ সময়। দেশপুৰ কলেজক ধন ঘূৰাই দিয়াৰ প্ৰতিশ্ৰুতি দিছে বেংক অৱ বৰোদাই। পঞ্চল্লিছ দিনৰ ভিতৰত ধন ঘূৰাই দিয়াৰ প্ৰতিশ্ৰুতি বেংক অৱ বৰোদাই দিছে। প্ৰতিশ্ৰুতিৰ ভিত্তিতে মুকলি কৰা হৈছে বেংক অৱ বৰোদাৰ তিনি বিষয়া কৰ্মচাৰীক। বৃহস্পতিবাৰে যিহেতু আটক কৰা হৈছিল তিনিগৰাকী বিষয়া কৰ্মচাৰীক আৰু তেওঁলোকক সোধা পোছা অব্যাহত ৰখা হৈছিল, মাৰাথন জেৰা কৰি ৰখা হৈছিলে, গতিকে এটা চাঞ্চল্যকৰ মূৰ লৈছিল সমগ্ৰ ঘটনাটোৱে। আৰু এই সমগ্ৰ ঘটনাটোতে যিহেতু বেংক অৱ বৰোদাৰ তিনি বিষয়া জড়িত আছে বুলি ইতিমধ্যে জানিব পৰা গৈছে। আমি পুনৰ কৈছোঁ যে আৰক্ষী আশ্বস্ত হোৱা নাছিল সমগ্ৰ বিষয়টোলৈ, নিজাববীয়াকৈ অনুসন্ধান চলাইছিল, তাৰ পিছতে এনেধৰণে সকলোবোৰ কথা পোহৰলৈ আহিছিল। কিন্তু শেহতীয়াকৈ যিহেতু তেওঁলোকে পঞ্চল্লিছ দিনৰ সময় বিচাৰিছে এই টকাখিনি ঘূৰাই দিয়াৰ বাবে দিছপুৰ কলেজক, গতিকে গোচৰটো উঠাই লোৱাৰ কথা তেওঁলোকে কৈছে। আৰু শেহতীয়া যি খবৰ আমাৰ হাতত আহি পৰিছে যে গ্ৰেপ্তাৰ হোৱাৰ এতিয়া কোনো সম্ভাৱনা নাই বেংক অৱ বৰোদাৰ তিনি বিষয়া কৰ্মচাৰী, কিন্তু থানালৈ মাতিব পাৰে বি এছ এন এলৰ দুই কৰ্মচাৰী। পুনৰ এবাৰ প্ৰসংগ বটদ্ৰুৱাকাণ্ড। বটদ্ৰুৱাকাণ্ডৰ মূল অভিযুক্তক গ্ৰেপ্তাৰ কৰা হৈছে। নিশা দৰং আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে অভিযুক্ত আলাউদ্দিনক। দৰঙৰ মছজিদত আত্মগোপন কৰি আছিল আলাউদ্দিন, ইতিমধ্যে আমি সেই সন্দৰ্ভত জনাইছোঁ। শেহতীয়া খবৰ অনুসৰি আলাউদ্দিন যিহেতু ড্ৰাগছ সৰবৰাহৰ সৈতে জড়িত বুলি আৰক্ষীয়ে কৈছে, ডকাইতিৰ দৰে ঘটনাৰ সৈতেও জড়িত আলাউদ্দিন, গতিকে এতিয়ালৈকে আৰক্ষীৰ জালত পৰা যিকেইটা অপৰাধী, যিকেইটা কথা আমি কৈ আছোঁ, মাষ্টাৰ মাইণ্ড বা মূল অভিযুক্ত, এই মূল অভিযুক্ত প্ৰায়খিনিয়ে ড্ৰাগছ সৰবৰাহ বা অন্যান্য
কামৰ হৈতে অসামাজিক কামৰ হৈতে জড়িত বুলি ইতিমধ্যে আৰক্ষীয়ে জনায়ছে আৰু আলাউদ্দিনে এই ঘটনা সংঘটিত কৰাৰ পিছতে পলাইছিল পলায়ন কৰিছিল ভিডিঅ' ফুটেজত আছে দৰং জিলাৰ বেছিমাৰী আৰু দৈপামৰ মাজৰ সংখ্যালঘু অধ্যুষিত এলেকাত আলাউদ্দিন আছিল পলায়ন কৰি আছিল তাৰ পিছতে আৰক্ষীয়ে খবৰ পাইছিল আৰক্ষীয়ে অভিযান চলাইছিল তাৰ পিছতে আৰক্ষীৰ চকু ধূলি দি আলাউদ্দিনে পুনৰ সেই স্থানৰ পৰা অন্য স্থানলৈ গৈছিল কিন্তু আৰক্ষীয়ে যিহেতু অৱশেষত খেদি খেদি ধৰিবলৈ সক্ষম হ'ল আলাউদ্দিনক আমি পুনৰ এবাৰ কৈছোঁ যে বটদ্ৰা কাণ্ডৰ বটদ্ৰা থানা জ্বলাই দিয়াৰ যি কাণ্ড যি ভয়ংকৰ কাণ্ড তাৰ পিছতে অভিযুক্ত ইতিমধ্যে আৰক্ষীৰ জালত পৰিছে মূল অভিযুক্ত আলাউদ্দিন শেহতীয়া খবৰ আমি জনাইছোঁ দৰঙৰ বেছিমাৰীৰ পৰা গ্ৰেপ্তাৰ কৰা হৈছে আলাউদ্দিনক শেহতীয়া সকলো তথ্য জানিবৰ বাবে আমি সংযুক্ত হ'ম নিলোৎপল যিহেতু আমাৰ সৈতে আছে নিলোৎপল আপুনি সাজু নিলোৎপল আপুনি সাজু আছে আমাৰ সৈতে সংযুক্ত জ্যেষ্ঠ সাংবাদিক নিলোৎপল বৰা নিলোৎপল আমি নিলোৎপলৰ ওচৰলৈ পুনৰ যাম আমি তাৰ পূৰ্বে পুনৰ আমি পুনৰ এবাৰ ক'ব বিচাৰিছোঁ নিলোৎপলে সাজু হৈ থকা মানে মই পুনৰ এবাৰ জনাব বিচাৰিছোঁ যে দৰঙৰ মছজিদত আলাউদ্দিনে আত্মগোপন কৰি আছিল আৰু যিহেতু এগৰাকী মহিলাও আছিল অভিযুক্ত মজিদা খাতুন মজিদা খাতুন এতিয়াও আৰক্ষীৰ জালত পৰা নাই মজিদা খাতুনে এতিয়াও পলায়ন কৰি আছে বুলি জানিব পৰা গৈছে আৰু ইফালে আলাউদ্দিনৰ সন্দৰ্ভত আলাউদ্দিনে আৰক্ষীক যিখিনি কথা কৈছে সেইখিনিও আমি ইতিমধ্যে জনাইছোঁ কিন্তু তথাপিতো ভিডিঅ' ফুটেজ আছে গতিকে ভিডিঅ' ফুটেজত যিকেইখন মুখ দেখিবলৈ পোৱা গৈছে যি এতিয়া সকলোৰে পৰিচিত হৈ পৰিছে সেই মুখৰ পৰিচয় বিচাৰি বা আৰক্ষীয়ে সন্ধানত ইতিমধ্যে অভিযান চলাই আছে আৰু মূল অভিযুক্ত আৰক্ষীৰ জালত পৰিছে আৰক্ষীয়ে অভিযান এতিয়া অব্যাহত ৰাখিছে আৰু শেহতীয়াকৈ দৰং আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে অভিযুক্ত আলাউদ্দিনক আলাউদ্দিন বেছিমাৰীত গৈ পলাই আছিল মজিদা খাতুন আন এগৰাকী কাৰণ তাত কেইবাগৰাকী মহিলাৰ ভিতৰত প্ৰথমতে এগৰাকী যুৱতীক দেখিবলৈ পোৱা গৈছিল হালধীয়া কুৰ্তা পৰিহিত যুৱতীগৰাকীক আৰক্ষীয়ে তৎক্ষণাৎ পাছদিনাখনে আৰক্ষীয়ে যিহেতু আটক কৰিছিল গ্ৰেপ্তাৰ কৰিছিল তাৰ পৰৱৰ্তী সময়ত আন এগৰাকী মহিলা যিহেতু দেখিবলৈ পোৱা গৈছে তেওঁক এতিয়াও কিন্তু আৰক্ষীৰ জালত পৰা নাই যিয়ে নহওক শেহতীয়া সকলো খবৰ লাভ কৰিবৰ বাবে আমি সংযুক্ত হৈছো জ্যেষ্ঠ সাংবাদিক নিলোৎপল বৰাৰ সৈতে নিলোৎপল নিশ্চয় নিশ্চয় পাপৰি ইতিমধ্যে যিগৰাকী আলাউদ্দিন যিগৰাকী মূল অভিযুক্ত আছিলে তেওঁক ইতিমধ্যে গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হৈছে নগাঁও আৰক্ষী দৰঙৰ ধূলা আৰক্ষীয়ে অভিযান চলাই ইতিমধ্যে গ্ৰেপ্তাৰ কৰিছে আৰু আমি সেই খবৰ আমি ইতিমধ্যে সম্প্ৰচাৰ কৰিছো আৰু ইয়াৰ পিছৰজন মূল অভিযুক্ত বিচাৰি আৰক্ষীয়ে বৰ্তমান অভিযান আৰম্ভ কৰিছে আছিকুল ইছলাম যিগৰাকী এই ঘটনাৰ লগত জড়িত আছিলে তেওঁকো গ্ৰেপ্তাৰ কৰাৰ বাবে আৰক্ষী অভিযান চলাইছে মজিদা খাতুন এতিয়াও বৰ্তমানে পলাতক হৈ আছে এইকেইগৰাকী সন্ধানত বৰ্তমান আৰক্ষী অভিযান চলাই আছে আৰু মই বৰ্তমান দেখুৱাইছোঁ নগাঁও সদৰ আৰক্ষী থানাৰ পৰিৱেশ নগাঁও সদৰ আৰক্ষী থানাত বৰ্তমান আলাউদ্দিনক ৰখা হৈছে আলাউদ্দিনক আজি আদালতত হাজিৰ কৰাৰ পিছত আৰক্ষীয়ে জিম্মাত লোৱাৰ পূৰ্ণ সম্ভাৱনা আছে আৰু যিহেতু আলাউদ্দিনে এই ঘটনাৰ মূল অভিযুক্ত বুলি কৈছিলে পাপৰি গতিকে এটা কথা ক'ব লাগিব যে নগাঁও আৰক্ষীৰ বাবে যথেষ্ট সকাহ কাৰণ যিহেতু এক অভিযোগ উত্থাপিত হৈছিল যে বটদ্ৰা থানা জ্বলোৱাৰ অন্তৰালত বহু গুৰুত্বপূৰ্ণ নথি পত্ৰ জ্বলাই দিয়াৰ এক যি অভিসন্ধি আছিলে বহু অপৰাধীৰ আৰু যিহেতু বটদ্ৰা বুলি ক'লে আমি জানো যে বটদ্ৰাৰ ভিতৰুৱা অঞ্চলত বহু কুখ্যাত অপৰাধী আছে ধৰ্ষণেই হওক হত্যাই হওক ড্ৰাগছ বা বিভিন্ন ধৰণৰ যি ডকাইত এনেধৰণৰ অপৰাধীৰে পৰিপূৰ্ণ এক অঞ্চল গতিকে সেই থানাখনত বহু অপৰাধীৰ বিৰুদ্ধে বহু গুৰুত্বপূৰ্ণ নথি পত্ৰ আছিলে আৰু সেই নথি পত্ৰসমূহ ধ্বংস কৰাৰ উদ্দেশ্যে বটদ্ৰা থানাত আক্ৰমণ কৰা হৈছিল বুলি বিভিন্ন সময়ত অভিযোগ উত্থাপিত হৈ আহিছে আৰু যোৱাকালি নগাঁও আৰক্ষী অধীক্ষকগৰাকীয়ে সংবাদদাতাক কৈছে যে বটদ্ৰা থানাৰ যি আক্ৰমণ সেয়া পূৰ্ব পৰিকল্পিত আছিলে সম্পূৰ্ণ পৰিকল্পনা এক সুস্থ এক শীতল মস্তিষ্কৰে পৰিকল্পনা বনোৱা হৈছিলে আৰু তাৰপিছত বটদ্ৰা থানা আক্ৰমণ কৰা হৈছিলে গতিকে আলাউদ্দিনক গ্ৰেপ্তাৰৰ পিছত কি কি নতুন তথ্য পোহৰলৈ আহে নিলোৎপল ধন্যবাদ জনাইছো আৰু কিছু সকাহ বুলি ক'ব পাৰি আৰক্ষীৰ বাবে কিন্তু তথাপিতো আৰু অভিযুক্ত আছে আৰু অভিযুক্তক বিচাৰি ইতিমধ্যে অভিযান আৰক্ষীয়ে আৰম্ভ কৰিছে আৰু আমি পুনৰ কৈছো কিছু যিহেতু জৰুৰী নথি পত্ৰ আছিল আৰু দাগী অপৰাধী নথি পত্ৰও আছিল আৰু সেইসমূহ পূৰ্ব পৰিকল্পিতভাৱে নষ্ট কৰাৰ বাবে এনেধৰণে জ্বলাই দিয়া হৈছে বুলি আৰক্ষীয়ে ইতিমধ্যে জনাইছে ইয়াৰে সৈতে বাতৰি পৰা বিদায় লৈছো নমস্কাৰ সাধাৰণ ষ্টীল এনেকৈ পৰে মাইথন ষ্টীল এনেকৈ পৰে ধমকৈ নিউজ হেডলাইন আগবঢ়াইছে বেটচফা আয়ুৰ্বেদিক সুৰত